So আজি আমি ডিসকাস কৰিম the Kirchhoff's law. Okay, the Kirchhoff's law. So this law is very important. So দুটা তোমাৰ rule আছে. So সেই rule কিটা আমি জানিব লাগিব. এটা হৈছে ফাৰ্স্ট ৰটো হৈছে কি তোমাৰ junction rule. This is called junction rule. Okay, so junction rule মানে তোমাৰ কি হয় algebraic sum of currents at any junction is 0. ঠিক আছে তাৰ মানে ম্যাথমেটিক্যালি তুমি কেনেকৈ লিখিব পাৰা summation of I equal to 0. তো algebraic মানে তোমাৰ যেটো sum জাংশনত এটো 0 হয় জাংশন মানে তোমাৰ কি হৈছে যত কাৰেন্টবোৰ লগ লাগে আহি তো বেসিক্যালি তোমাৰ কেনেকুৱা টাইপ হ'ব সাপোজ তোমাৰ এটা এটো জাংশন হা তো ইয়াত পৰা তোমাৰ কাৰেন্টটো ওলাই গৈছে এফালে তোমাৰ ৰেজিস্ট্যান্স আছে এফালে কাৰেন্টটো তোমাৰ ওলাই গৈছে এফালে ৰেজিস্ট্যান্স আছে আৰু তোমাৰ এইফালে তোমাৰ কাৰেন্ট সোমাই আছে তো এইফালে তোমাৰ ডাইৰেকশনত কাৰেন্ট সোমাই আছে ঠিক আছে তাৰমানে এইটো ডাইৰেকশনত তোমাৰ কি হৈছে কাৰেন্টটো আহি আছে তো এইফালে তোমাৰ কাৰেন্টটো আহি আছে এফালে কাৰেন্ট গৈ আছে এফালে কাৰেন্ট গৈ আছে এফালে কাৰেন্ট তোমাৰ গৈ আছে ওকে সো এই পইণ্টক তোমাৰ কি বুলি কোৱা হ'ব দিস ইজ কল্ড জাংশন আৰু এই টোটাল জাংশন ইয়াত তোমাৰ কি হ'ব কাৰেন্টটো সদায় 0 হ'ব লাগিব ওকে সো এই ৰুলটো মতে তোমাৰ বেসিক্যালি কি হয় সাপোজ তোমাৰ যিবোৰ কাৰেন্ট তোমাৰ টুৱাৰ্ডছ দ্য জাংশন মানে জাংশনৰ ফালে যেটো আহে এইটো তুমি দেখা পাইছা এই বস্তুটো তুমি দেখা পাইছা যেটো কাৰেন্ট জাংশনৰ ফালে আহিছে তাক তুমি সদায় কি বুলি ল'ব লাগিব পজিটিভ আৰু যেটো জাংশনৰ পৰা ওলাই গৈছে দ্যাট ইজ কল্ড দ্য নেগেটিভ সাপোজ তুমি এটো দি দিয়া ভ্যালু কিছুমান দি দিয়া I1 this is I2 this is I3 this is I4 okay তো সাইডা তোমাৰ দিয়া গৈছে তো এটো তোমাৰ ওলাই গৈছে এটো তোমাৰ সোমাই আছে সো জাংশনত যেটো সোমাই হেটো তোমাৰ কি বুলি ধৰি পৰিছে পজিটিভ ধৰি পৰিছে সো যে তোমাৰ I2 তো পজিটিভ হ'ব প্লাস I4 সো বোথ আর পজিটিভ বিকজ জাংশনত সোমাই আছে নহয় আৰু যিকিটা ওলাই গৈছে হেটো তোমাৰ নেগেটিভ হ'ব -I1 -I3 that is always equal to 0 তাৰ মানে এই গুৰাখিনি কি হ'ব লাগিব তোমাৰ 0 হ'ব লাগিব ঠিক আছে তো দিস টোটাল যেটো হল এই সামেশনটো তোমাৰ 0 হ'ব লাগিব according to junction rule তাৰ মানে যেটো কাৰেন্ট তোমাৰ সোমাই আছে জাংশনৰ ফালে that is always you have to take the positive আৰু যেটো ওলাই আছে এটো তুমি কই ধৰিব লাগিব নেগেটিভ বুলি ধৰিব লাগিব and the total summation is always 0 so this is called the first law of তোমাৰ হেয়া কি কয় junction rule ঠিক আছে so now let's see the second thing তোমাৰ কি ক'ব পাৰি ইয়াত second rule যেটো আছে Kirchhoff's second rule okay তো Kirchhoff's যেটো second rule তো according to second rule to বহুত important হয় আৰু ইয়াত তোমাৰ কি কৈছে যে total voltage algebraic sum যেটো total change in voltage or total summation delta v equal to 0 হয় delta v মানে change in potential গুটে সার্কিটটো যেটো potential চেঞ্জ হ'ব হেতু হৰাই কি হ'ব 0 হ'ব or summation of e মানে হল emf okay electromagnetic force that is always equal to summation of ir তারমানে আমাৰ এটা ফর্মুলা আছিল তোমাৰ যে e equal to ir হয় তো তুমি সার্কিটটোত কি পাবা বহুতটা i e ভ্যালু পাবা সো গুটেকিটা যদি সাম কৰি দিয়া আৰু বেলেগ বেলেগ তুমি কি পাবা you will get the different value of ir so you have to sum all the things so this is called the second law of Kirchhoff's okay delta v summation of delta v 0 or e equal to er so this rule is very important so এটো তোমাৰ তাৰ ফর্মুলা হয় যেটা আমি নিউমেৰিকেল কৰিম যেটা বেছি বস্তুটো ক্লিয়াৰ হ'ব এতিয়া দুটা বস্তু তুমি মনত ৰাখিব লাগিব সাইন কনভেনশন so these sign conventions are very important sign convention so sign convention তোমাৰ ফাৰ্স্টটো হৈছে কি তুমি যেতিয়া সার্কিট এটা লবা so you can take any direction of traversal you can take any direction as the direction of traversal. তার মানে
ডাইৰেকশ্যন অফ ট্ৰেভাৰ্চেল মানে কি তুমি কোনফালে তুমি লৈছা তুমি সাৰ্কিটটো যেতিয়া ক্যালকুলেট কৰিবা ইউজিং দ্য কিৰ্চফ ল তো কোনটো ডাইৰেকশ্যনত তুমি লৈছা তাৰ মানে এনেকে তুমি এনেকে ধৰিছা এইটো এন্টি ক্লকৱাইজ নে এনেকে তুমি এইটো তোমাৰ ক্লকৱাইজ আৰু যে এনেকে ধৰিছা এন্টি ক্লকৱাইজ এইফালে দি ধৰিছা ঠিক আছে যদি তুমি বস্তুটো এইফালে দি এন্টু কৰা দিস ইজ কল্ড এন্টি ক্লকৱাইজ আৰু যদি তুমি এন্টু ডাইৰেকশ্যনত ধৰিছা দিস ইজ ক্লকৱাইজ সো তুমি যিকোনো ডাইৰেকশ্যনত ধৰিব পাৰা whenever you are going to calculate the EMF or any resistance using the Kirchhoff law তো Kirchhoff law যেতিয়া ক্যালকুলেট কৰিব যাবা তুমি যিকোনো এটা ডাইৰেকশ্যন ধৰিব পাৰা এনেকে ধৰিব পাৰা আৰু এনেকেও ধৰিব পাৰা ঠিক আছে তোমাৰ ইচ্ছা তো এই ডাইৰেকশ্যন যেতিয়া ধৰিবা তেতিয়া তোমাৰ দুটা বস্তু ইম্পৰ্টেন্ট হ'ব এটা হৈছে কি তুমি যদি ক্লকৱাইজ ধৰা কি হ'ব নন ক্লকৱাইজ ধৰা কি হ'ব নহয় সো দুই নম্বৰ যেটো সাইন কনভেনশন হেতু হৈছে কি the EMF of the cell the EMF of the cell is taken as positive okay EMF to তুমি positive বুলি ধৰিব লাগিব যদি EMF মানে electromagnetic force ইটো if the direction of the traversal traversal is from negative to positive terminal the EMF of the cell is taken as positive if the direction of the traversal is from negative to positive terminal তা মানে তুমি যেটা ট্ৰেভাৰ্সেল ডাইৰেকশ্যন তুমি যেটা এনেকে তুমি ডাইৰেকশ্যন লৈছা যদি তোমাৰ যেটো বেটাৰি থাকিব যদি তুমি এনেকে ধৰিলে নেগেটিভ টু যদি পজিটিভ ধৰা তেতিয়া EMF তো কি হ'ব তোমাৰ পজিটিভ হ'ব ঠিক আছে আকৌ যদি তুমি ডাইৰেকশ্যনটো উল্টাকে ধৰা সাপোজ তোমাৰ কেনেকে ধৰা তুমি যদি সাপোজ তোমাৰ বেটাৰিটো ইয়াত আছে এটো বেটাৰি এটো পজিটিভ টাৰ্মিনেল আৰু এটো নেগেটিভ টাৰ্মিনেল ডাঙৰটো পজিটিভ টাৰ্মিনেল সো যেতিয়া তোমাৰ কি হৈ যাব এনেকে আছে ঠিক আছে তো তুমি ডাইৰেকশ্যন অফ ট্ৰেভাৰ্সেল সাপোজ তুমি এইফালে দি ধৰিছা এনেকে ধৰিলে কি হ'ব এটো নেগেটিভ প্ৰথম পাবা তাৰছত পজিটিভ পাবা না তো নেগেটিভ টু পজিটিভ তাৰ মানে তোমাৰ EMF তো কি হ'ব সদায় পজিটিভ ধৰিব লাগিব আৰু যদি তুমি এনেকে ধৰা এইটো ডাইৰেকশ্যনত আহা দেন ফাৰ্ষ্টত তুমি পজিটিভ পাবা দেন নেগেটিভ পাবা সো তেতিয়া তোমাৰ EMF তো কি ধৰিব লাগিব নেগেটিভ ধৰিব লাগিব ওকে সো তুমি তোমাৰ ইচ্ছা how can you choose but when you traverse from negative to positive terminal then you have to take the EMF as positive and when the traversal is from positive to negative then you have to take the EMF as negative so যেতিয়া আমি এই রুল দুটা নিউমেৰিকেল কৰিম এতিয়া যেটো কৰিম আমি তেতিয়া তোমাৰ বস্তুটো বেছি ক্লিয়াৰ হ'ব ওকে সো লেটস ডু সাম প্ৰবলেম আৰু যদি উল্টাটো উল্টা হ'ব সো এতিয়া তুমি প্ৰবলেম এটা মই কৰো তোমাৰ এটা সার্কিট এটা দিয়া আছে ওকে তো সার্কিট তোমাৰ এটা দিয়া আছে এটো কিছু মই ওকে সো এই সার্কিটটো আঁকাৰ পিছত ইয়াতে বেটাৰি এটা আছে ওকে সো দিস ইজ এ সার্কিট এগিরা রেজিস্ট্যান্স তোমার এই ফলে এটা আছে আর এটা ঠিক আছে সো এইটো এটা সার্কিট হয় তো কোনটো কি রেজিস্ট্যান্স আমি দিব লাগিব ইয়াত এটো হল R1 রেজিস্ট্যান্স হয় এটো তোমার কি R2 এটো তোমার R3 ঠিক আছে আৰু এই ফলে তোমার ভ্যালুগুলো দিছো A B C D E F সো এটো এটা তোমার সার্কিট হয় ঠিক আছে এটো তোমার এটা গোটেটো এটা সার্কিট সো আমি এতিয়া ক্যালকুলেট কৰিব লাগে ইয়াৰ ফৰ্মুলাটো যেটো ইউজিং দ্য Kirchhoff's law ওকে সো ফার্স্ট অফ অল কোনফালে কি কারেন্ট গৈছে এটো চাব লাগিব সাপোজ তোমাৰ যেটো কারেন্ট এটো তোমাৰ পজিটিভ টার্মিনাল না পজিটিভৰ পৰা এটা টার্মিনালৰ পৰা কারেন্ট যাব দ্যাট ইজ কল্ড I1 ওকে আৰু এইটো এটা তোমাৰ বেটাৰি আছে ইয়াৰ পৰা তোমাৰ কারেন্ট গৈছে I2 ঠিক আছে তো বেসিক্যালি তোমাৰ ইয়াৰ পৰা এটা কারেন্ট গৈছে আৰু ইয়াৰ পৰা এটা কারেন্ট গৈছে কাৰণ কারেন্ট উইল অলওয়েজ flow from positive to negative terminal so now ইয়াৰ পৰা যদি I2 to এইফালে যায় I1 to এইফালে যায় so এইটো এটা জাংশন C2 এটা জাংশন so
সো ইয়াত দুইটা লগ লাগি এইফালে গুচি যাব সো দিস উইল গিভ ইউ দ্য I1 প্লাছ I2 সো এইফালে যে তোমাৰ কাৰেণ্ট কিমান যাব এই বস্তুৰ যে কাৰেণ্ট কিমান যাব তোমাৰ I1 প্লাছ I2 যাব এইফালে যে কাৰেণ্ট ঠিক আছে তো এই বস্তুখিনি I1 প্লাছ I2 কাৰেণ্ট যাব আকৌ ইয়াত আকৌ কি হৈ যাব ডিভাইড হৈ যাব এইফালে I2 গুচি যাব আৰু এইফালে কিমান হৈ যাব I1 কাৰেণ্ট গুচি যাব সো দেয়াৰফৰ এতিয়া তোমাৰ ফৰ্মুলাটো ইউজ কৰিব লাগে সো কেনেকৈ তুমি ইউজ কৰিম প্ৰথমতে আমি দুটা মেছ ল'ম সো বেসিক্যালি তোমাৰ কিমান আছে ইয়াত A B C D E F এটো কমপ্লিট সার্কিট না ইয়াৰ দুটা পাৰ্ট ল'ম আমি এটা এইটো আৰু এটা এইটো পাৰ্ট লৈছো আমি হয় আৰু সিঙ্গল পাৰ্ট এটা ল'ব পাৰো সো ফাৰ্ষ্টতে আমি চাও Kirchhoff's first rule to use কৰি দিও algebraic sum of the current resistance product তো তোমাৰ এইফালে তোমাৰ কারেন্ট আৰু ৰেজিস্ট্যান্সৰ যেটো প্ৰডাক্ট হেটো চাব লাগিব জাস্ট 1 মিনিট এটো সোৱা এইফালে কারেন্ট কিমান হৈছে I1 ইয়াৰ ৰেজিস্ট্যান্স কিমান R1 সো কারেন্ট আৰু ৰেজিস্ট্যান্সৰ মাল্টিপ্লিকেশন কি I1 into R1 ঠিক আছে I1 into R1 আৰু তোমাৰ বেসিক্যালি I1 into R1 যদি লৈছো জাস্ট 1 মিনিট ইয়াত মই এটা বস্তু দিয়া নাই এটা হৈছে এইটো যিটো পটেনশিয়াল E1 or epsilon এইটো E2 ঠিক আছে এইটো তাৰ পটেনশিয়াল ওকে সো এতিয়া মই কোনফালে কৰিছো প্ৰথম মই কনসিডাৰ কৰো সাপোজ A B C F এইটো মই কনসিডাৰ কৰিছো ঠিক আছে প্ৰথমে মই অকল এইটো এই বস্তুটো কনসিডাৰ কৰো অকল এইটো মেছা A B C F ঠিক আছে তো মই কোন ফালৰ পৰা গৈছো ডাইৰেকশনটো লৈছো সাপোজ মই তুমি জি ফালৰ পৰা ল'ব পাৰা সো মই এই ফালৰ পৰা ডাইৰেকশনটো লৈছো এনেকৈ লৈছো ক্লকৱাইজ লৈছো তো ক্লকৱাইজ যদি মই লো পইণ্টটো ইয়াৰ পৰা আহিব না সো নেগেটিভ টু পজিটিভ নেগেটিভৰ পৰা কি গৈছে পজিটিভ গৈছে সো সেই কাৰণে মই E1 টো কি লম E1 টো মই পজিটিভ লম মই কৈছিলো যে যদি তুমি যদি ডাইৰেকশন লৈছা এটো যদি নেগেটিভ অৰ পজিটিভ যায় দেন ইউ হ্যাভ টু টেক দা পজিটিভ E1 টো পজিটিভ ললো ঠিক আছে তাৰ পিছত মই কি লৈছো এনেকে আহি থাকা এইফালে আৰু কি বলা তুমি পজিটিভ টু নেগেটিভ পালা না এটো কি হৈ গল পজিটিভ টু নেগেটিভ হৈ গল ওকে সো যদি পজিটিভ টু নেগেটিভ হৈ যায় তেতিয়া তোমাৰ কি হ'ব ইয়াত বস্তুটো ওকে সো E1 মানে তোমাৰ মাইনাস কি হ'ব এটো E2 হৈ গল ঠিক আছে তো এইটো বস্তু বহুত ইম্পৰ্টেন্ট তো তোমাৰ এইটো মই মাইনাস কিয় কাৰণে দিলো কাৰণ তোমাৰ এইটো সোৱা এটা মই এই সার্কিটটো কনসিডার কৰিছো অলৰেডি হা তো এইফালে কি হৈছে পজিটিভ এইফালে নেগেটিভ সো এনেকে আহোতে মই কি পালো প্ৰথমে পজিটিভ এইফালে কি পালো নেগেটিভ সৰি এটো নেগেটিভ এটো পজিটিভ তো পজিটিভ পোৱাৰ কাৰণে E1 টো কি হৈ গল পজিটিভ ধৰিছো মই তো আহোতে এইফালে কি পালো এনেকে গৈ কিনে পজিটিভ টু নেগেটিভ পাই গলো সো E2 টো মই কি ধৰিব লাগিব নেগেটিভ ধৰিছো সো E1 minus E2 আহি গল এটো ঠিক আছে সো নাও ইয়াৰ আৰু বেলেগ পটেনশিয়াল নাই সো দিস ইজ ইকুৱেল হৈ যাব নাও ইউ হ্যাভ টু চেক দা কারেন্ট ইনটু ৰেজিস্ট্যান্স ওকে তো কারেন্ট ইনটু ৰেজিস্ট্যান্স কেনেকৈ চাবা তুমি যি ফালে ডাইৰেকশন ধৰিছা হেফালে কি আছে কারেন্টৰ ডাইৰেকশন হেফালে আছে সো ডাইৰেক্ট কারেন্ট I1 ইনটু R1 কৰিব পাৰা পজিটিভ কাৰণ যি ফালে তুমি ডাইৰেকশন ধৰিছা তুমি A পৰা B গৈ আছা না A পৰা B যি কোনো তোমাৰ ইচ্ছামতে ধৰিব পাৰা সো তোমাৰ যেটো ডাইৰেকশন দা ট্ৰেভাৰ্সেল ডাইৰেকশন দা ডাইৰেকশন অফ দা কারেন্ট ইজ সেম সো ইউ হ্যাভ টু টেক দা পজিটিভ ভ্যালুজ বাট when you come here you can see কারেন্টৰ ডাইৰেকশন কোনফালে আছে এইফালে আছে তোমাৰ ডাইৰেকশন কোনফালে আছে তুমি তো এইফালে গৈ আছা এনেকে যাব লাগিব না তো কারেন্টৰ অপোজিট ডাইৰেকশন সো কারেন্টটো কি ধৰিব লাগিব ইয়াত নেগেটিভ ধৰিব লাগিব সো মাইনাস I2 ইনটু R2 হ'ব খদাই কারেন্ট ইনটু ৰেজিস্ট্যান্স হয় সো দিস ইজ দা ইকুৱেচন যেটো আমি কৈছিলো যে সামেশন অফ এপসাইলন ইকুৱেল টু কিমান হয় সামেশন অফ IR সামেশন অফ এপসাইলন মানে কি E1 minus E2 কিয় কাৰণে এটো নেগেটিভ ধৰিলো বিকজ দা ট্ৰেভাৰ্সেল ডাইৰেকশন ইজ ফ্ৰম পজিটিভ টু নেগেটিভ আৰু ইয়াত তোমাৰ কারেন্টৰ ডাইৰেকশন সেম আছে আৰু এইফালে তোমাৰ কারেন্টৰ ডাইৰেকশন কি আছে অপোজিট আছে ঠিক আছে সো এই রুলটো লিখিব পাহৰি গৈছিলো এটা হৈছে কি তোমাৰ যে যদি তোমাৰ ট্ৰেভাৰ্সেল ডাইৰেকশন ইজ সেম উইথ দা ডাইৰেকশন অফ কারেন্ট দেন দা product of the current and resistance is taken as positive
আৰু যদি ট্ৰেভাৰ্চেল ডাইৰেকশ্যনটো তোমাৰ এই কাৰেণ্টৰ ডাইৰেকশ্যন অপজিট হয় তেতিয়া তুমি এইটো নিগেটিভ ধৰা হয় সো এইটো এটা ইকুৱেশ্যন 1 ওকে তো সিমিলাৰলি এইটো এটা মই ৰিলেশ্যন পাই গ'লো আৰু এটা যদি মই সাপোজ মেছ ল এটা মেছ কোনটো দিছো এইটো হৈ গ'ল তোমাৰ এইটো এটা ইকুৱেশ্যন হৈ গ'ল তো এইটো হৈ গ'ল e1 ন তো এতিয়া মই সাপোজ আৰু এটা ধৰো মই এইটো ধৰিছো FCBE ঠিক আছে তো FCBE যদি মই ধৰো তে এইটো এটা ইকুৱেশ্যন পাই গ'লো সো সিমিলাৰলি মই আৰু কিমান ধৰিব পাৰো FCDE এইটো ধৰিছো এই মেছটো ধৰিছো ঠিক আছে এই মেছটো মই ধৰিছো সো নাও তোমাৰ কি হ'ব ইয়াত তোমাৰ চোৱা মই ডাইৰেকশ্যনটো সদায় মই যেটো মই ডাইৰেকশ্যনটো কোনফালে ধৰিছো অলৱেজ আই হেভ টু টেক দা ক্লকৱাইজ ডাইৰেকশ্যন এফৰ পৰা সি এনেকে মই নিজে ধৰি লৈছো যদি মই এনেকে ধৰো তে এইটো কি হ'ব নিগেটিভ টু পজিটিভ ইটো আছে সো ইটো কি হ'ব পজিটিভ হ'ব ঠিক আছে কাৰণ ট্ৰেভাৰ্চেল ডাইৰেকশ্যনটো যাওঁতে কি হৈছে নিগেটিভ টু পজিটিভ ঠিক আছে আহি আছো আৰু কিবা আছে নেকি ইয়াত there is no potential difference so potential নাই আৰু একো নহয় so directly you can use the equal sign now let's see what is the product of current and resistance তো কারেন্ট আৰু ৰেজিস্ট্যান্সৰ তোমাৰ প্ৰডাক্টটো কিমান হ'ব ইয়াত বেসিক্যালি তোমাৰ কিমান হ'ব এইটো সোৱা এনেকে আহিছিল না মই তো কারেন্টৰ ডাইৰেকশ্যন সেম আছে তুমি যিমান কারেন্ট আছে তো I2 পজিটিভ আৰু R2 পজিটিভ তো দিস প্ৰডাক্ট ইজ পজিটিভ I2 into R2 ঠিক আছে সো দেন মই কি কৰিলো এনেকে আহি আছো এফালে আহিছো ঠিক আছে এইখিনিত কিনো কারেন্টটো চেঞ্জ হৈ গৈছে দেখিছা ইয়াত কিমান আছে I1 + I2 কারেন্ট হৈ গৈছে সো আহি কত পালো মই এইটো ৰেজিস্ট্যান্স পালো তাৰ মানে মই জি ফালে আহিছো কারেন্টৰ ডাইৰেকশ্যনটো সেম আছে সো এবাৰ কারেন্ট এন্ড দিস ৰেজিস্ট্যান্স আই হেভ টু মাল্টিপ্লাই হৰে কারেন্ট আৰু ৰেজিস্ট্যান্স মাল্টিপ্লাই কৰিব লাগিব সো দ্যাট ইজ অলসো পজিটিভ কিয় কাৰণে পজিটিভ কারেন্ট কিমান ইয়াত I1 + I2 into R3 because the traversal direction তুমি যেটো ডাইৰেকশ্যন লৈছা this is called traversal direction that is same with the direction of the current so then এই দুটা মাল্টিপ্লিকেশন কি কৰিব লাগিব সদায় পজিটিভ ধৰিব লাগিব ইয়াত ৰেজিস্ট্যান্স R2 আছিল ইয়াত কারেন্ট কিমান I2 আছিল তো মাল্টিপ্লাই কৰি লৈ দুটা পজিটিভ ধৰিছো কাৰণ তুমি ধোৱাৰ ডাইৰেকশ্যনটো সেম ডাইৰেকশ্যন and this is from negative to positive so this is positive okay according to rule আৰু ঠিক আছে সো এইটো এটা ইকুৱেশ্যন পালো আৰু এটা ইকুৱেশ্যন আমি পাইছিলো যেটো আমি মুছি দিছিলো মই এইটো ABCF মেছটো ধৰতে E1 - E2 = কিমান পাইছিলো I1 R1 minus of I2 R2 তো কিহৰ কাৰণে এটো মাইনাস ধৰিছো এগেইন মই বুজাই দিছো এটো যদি ধৰো মই এফালে কি আছে এই মেছটো ধৰিছো ABCF তো from negative to positive so that's why E1 is positive then again goes এনেকে গৈ থাক এইটো আকৌ পালা এটা এটো কিমান E2 তো না for positive to negative so this is negative okay আৰু তো নাই potential then just write equal sign এবাৰ তোমাৰ কিমান হৈছে এইফালে যেটো আহিছিল তুমি ডাইৰেকশ্যন তো কারেন্টৰ ডাইৰেকশ্যনটো সেম so I1 into R1 is always positive then you have to go there direction of I2 is opposite to the direction of the traversal so I2 আৰু ইয়াত ৰেজিস্ট্যান্স কিমান আছে R2 আছে না so this is negative so this from these two equation we can solve the I1 I2 so this is the rule of Kirchhoff's okay so very important rule তুমি traverse direction কোনফালে লৈছা এটো চাবা and I personally suggest you to always take the clockwise direction clockwise ধৰিবা তো যেতিয়া যদি E to তুমি নেগেটিভ টু পজিটিভ পোৱা তেতিয়া পজিটিভ হৈ যাব আৰু উল্টা ডাইৰেকশ্যন এ কলে পজিটিভ টু নেগেটিভ হলে এটো নেগেটিভ হৈ যাব কারেন্টৰ ডাইৰেকশ্যনটো সেম থাকে দেন কারেন্ট ইনটু ৰেজিস্ট্যান্স ইজ অলৱেজ পজিটিভ if the direction of the current is opposite to the traversal direction then that is always negative